নমস্কার বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকৰ ভাল, মোৰো ভালেই। আজি পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টি আপোনালোকে সম্পূৰ্ণৰূপে চাব আৰু যিসকল নতুনকৈ মোৰ চেনেললৈ আহিছে তেওঁলোকে চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে পলম নকৰি ভিডিঅ'টি ষ্টাৰ্ট কৰোঁ। বলক বলক, আমি বৰ্তমান আছোঁ পৰ্যটকৰ অন্যতম আকৰ্ষণৰ থলী কলিয়াভোমোৰা সেতুৰ ওপৰত। এই সেতু অসমৰ শোণিতপুৰ আৰু নগাঁও জিলাৰ মাজত অৱস্থিত। ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত অৱস্থিত এই দলংখনৰ আধাৰশিলা তদানীন্তন প্ৰধানমন্ত্ৰী মোৰাৰজী দেশাই 1978 চনত স্থাপন কৰে। 1987 চনত প্ৰয়াত প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীয়ে কলিয়াভোমোৰা সেতু উদ্বোধন কৰে। এই সেতুৰ মুঠ দৈৰ্ঘ্য হৈছে 315 মিটাৰ। 1975 চনত কামৰূপৰ হৰদত্ত বীৰদত্ত নামৰ ভাতৃদ্বয়ে আহোম ৰাজশক্তিৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰিছিল। কিন্তু এই বিদ্ৰোহক আহোম সেনাপতি বৰফুকন কলিয়াভোমোৰাই দমন কৰিবলৈ সক্ষম হৈছিল। এইজনা আহোম সেনাপতিয়ে পুনতে কলিয়াভোমোৰাত ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে সংযোগী সেতু নিৰ্মাণ কৰিবলৈ শিলৰ খুঁটা আদি কৰাইছিল। এখেতৰ নামেৰেই দলংখনৰ নামাকৰণ কৰা হৈছে কলিয়াভোমোৰা সেতু। আহি আমি পালোহি তেজপুৰৰ শিক্ষক শিক্ষণ মহাবিদ্যালয়ৰ প্ৰাংগণত। এয়া আপোনালোকে দেখিছে মহাবিদ্যালয়ৰ চৌহদৰ পৰিৱেশ। ইয়াৰ পিছতে আমি উপস্থিত হ'লোহি বিশ্বনাথ কলেজ অফ এডুকেশ্যনত। এয়া আপোনালোকে দেখিছে এয়া হৈছে জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠান শোণিতপুৰ। আমি দেখাবলৈ চেষ্টা কৰিছো ডিষ্ট্ৰিক্ট ইনষ্টিটিউট অফ এডুকেশ্যন এণ্ড ট্ৰেইনিঙৰ শোণিতপুৰৰ পৰিৱেশ। এয়া আপোনালোকে দেখিবলৈ পাইছে মহাবিদ্যালয়ৰ চৌহদৰ পৰিৱেশ। আজিও দেখোঁ আমি নতুন হাত হাত ধৰি আজি বহু দূৰ আহি পাৰোঁ। বাৰ্তালাপ কিনো কৰোঁ নোকোৱাকৈ বুজোঁ। এয়া আমি ল'ব লৈছোঁ তৰমুজৰ সোৱাদ। ৰাস্তাৰ কাষতে থকা তৰমুজৰ সোৱাদ ল'বলৈ আমি গাড়ীৰ পৰা নামিলোঁ। আৰু এয়া আপোনালোকে দেখিবলৈ পাইছে তৰমুজ কাটিছে। ইয়াৰ নিমখৰ সৈতে আমি তৰমুজৰ সোৱাদ লৈছোঁ। ডিঙি একেবাৰে শুকাই গৈছিল ঘূৰি ঘূৰি। আৰু এতিয়া আমি
তরমুজ খাই আমার দেহটো অলপ হাত পেলালো যেহেতু তত নাই এয়া আমি সোমাইছো এখন হোটেলত হোটেল এম্ব্রোসিয়াত আৰু আপোনালোকে দেখিছে এয়া ভোকৰ ভাত খাবলৈ আমাৰ তত নাই আৰু আমি ইয়াত সোমাইছোঁ আৰু ইয়াত আমি খাবলৈ লৈছোঁ ভাত আৰু ভোকৰ ভাত যিহেতু সদায় সোৱাদ লগা আৰু আমিও তৃপ্তিৰে ভাত সাজ খাই হোটেলৰ পৰা ওলাই আহিম ইয়াত আমি খাবলৈ লৈছোঁ আপোনালোকে দেখিছে ভোকৰ ভাত বন্ধু বান্ধৱীসকল এয়া মই আছোঁ কলিয়াভোমৰা সেতুৰ ওপৰত আপোনালোকে দেখিছে আৰু এয়া হৈছে কলিয়াভোমৰা সেতুৰ সন্ধিয়াৰ পৰিৱেশ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আমি চেলফি উঠিলোঁ ইয়াতে আৰু ইয়াৰ পিছত আমাৰ যাত্ৰা পুনৰ ঘৰলৈ এয়া হৈছে কলিয়াভোমৰা সেতুৰ সন্ধিয়াৰ পৰিৱেশ লাইটবোৰ জ্বলোৱা নাই লাইটবোৰ জ্বলালে এই সেতুৰ পৰিৱেশ আৰু ধুনীয়া হৈ পৰে তথাপিও ইয়াৰ সৌন্দৰ্যৰ তুলনা নাই এয়া আমি আহি আছোঁ আপোনালোকে দেখিছে মমো বিচাৰিছোঁ মমো বিচাৰি আমি হাবাতৰি খাইছোঁ আৰু মমো ইয়াৰ পিছতে আমি মমো খামগৈ মমোৰ সোৱাদ ল'বলৈ গৈ আছোঁ আমি এয়া আমি ৰাস্তাৰ কাষতে দেখিলোঁ এখন মমোৰ ষ্টল আৰু আমি সোমালোঁ মমো খাবলৈ আপোনালোকে দেখিছে ঠাণ্ডাত মমো খোৱাৰ সোৱাদেই বেলেগ চুপৰ সৈতে আৰু এয়া আমি মমো খাবলৈ লৈছোঁ আপোনালোকে দেখিছে গৰম গৰম মমো তাতে ঠাণ্ডাত মমোৰ সোৱাদেই বেলেগ বঢ়িয়া মমোৰ সোৱাদ লৈ আমি পুনৰ আগবাঢ়িলোঁ ঘৰৰ অভিমুখে লগতে ৰাস্তাৰ কাষৰ সৰু সৰু দোকানত কিছুমান সৰু সৰু প্ৰয়োজনীয় বস্তু কিনা হ'ল এয়া মোৰ বান্ধৱীসকল গৈছে মিঠাপানৰ সোৱাদ ল'বলৈ আৰু মই বহি আছোঁ গাড়ীতে ইয়াৰ পিছত আমি পুনৰ যাত্ৰা কৰিম আমাৰ ঘৰলৈ আপোনালোকে চাই থাকক ভিডিঅ'টি শেষলৈকে ভাগৰুৱা দেহাৰে আমি পুনৰ যাত্ৰা কৰিলোঁ ঘৰৰ অভিমুখে আৰু আমাৰ ভিডিঅ'টো ইমানতে আমি সামৰিব বিচাৰিছোঁ বন্ধুসকল ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু যিসকলে নতুনকৈ মোৰ চেনেললৈ আহিছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ